মানা কৰিব লাগে ওয়ার্ল্ডৰ শুনা পাইছিলোঁ ওয়ার্ল্ডৰ হাইষ্ট লেক বুলি আছে কিন্তু ডেডলিয়েষ্ট ৰোড বুলিও পাইছোঁ যাই চালোঁ ভালে লাগিলে আৰু বহুত হাৰ্ড হয় লাডাখতকৈ বেছি হাৰ্ড হয় এইটো কি বিজনেছ পৰা কিমান তাৰিখৰ পৰা আৰম্ভ কৰিছিলোঁ বিজনেছ 14 তাৰিখৰ পৰা আৰম্ভ কৰিছিলোঁ আজি হ'ল 14 দিনা হ'ল 14 দিন নেপালৰ যি যি দৃশ্য দেখিছা বিজনেছ বাকী অলপ শ্বেয়াৰ কৰিবা কৰিম কি কয় মই ইয়াৰ পৰা ৰক্সল গৈছিলোঁ ৰক্সলৰ পৰা কাঠমাণ্ডু গ'লোঁ কাঠমাণ্ডুৰ পৰা বেছি চহৰ গৈছিলোঁ তাৰপিছত মই 80 কিলোমিটাৰ কৰিছিলোঁ দুদিনত কমপ্লিট কৰিছিলোঁ 80 কিলোমিটাৰ ৰাস্তা বহুত বেয়া আৰু তাত বহুত ডেঞ্জাৰাছ হয় মোৰ ওচৰতো বহুত এনে লেণ্ডশ্লাইড হৈছে চাইছোঁ এনেকুৱা একদম লাইভ বহুত মানে ভয় লাগিছে আৰু তুমি যিটো মানে পাহাৰত উঠিছা এইটো কিমান ফুট আছিলে এইটো ফুট একচুৱেলি ক'ব নোৱাৰিম কিন্তু মিটাৰটো ক'ব পাৰিম 5236 মিটাৰ আছিলে আৰু ত্ৰিচু লেক তাৰ মানাঙৰ পৰা 9 কিলোমিটাৰ দূৰত হয় এইটো ৱৰ্ল্ডৰ হাইষ্ট লেক বুলি কয় এইটো ভিজিট কৰিছিলোঁ আমি এইটো কিমান দিনত উঠিছে তাত মই ইয়াৰ পৰা উঠিছোঁ প্ৰায় ছয় দিনৰ পৰা নেপালৰ কাঠমাণ্ডুৰ পৰা 6 দিনত উঠিছোঁ 9 কিলোমিটাৰ টাইম যাওঁতে ট্ৰেকিং কৰোঁতে লগভগ 9 ঘণ্টা লাগি গৈছে আজি তুমি বিজনি আহি পালা আজি কেনেকুৱা লাগিছে নিজৰ ঠাই ঠাই পালোঁ ভাল লাগিছে আৰু যাম আৰু এতিয়া ঘৰতে যাম এতিয়া অসমৰ পৰা মই ফাৰ্ষ্ট নেকি 1 CC গাড়ী লৈ হণ্ডা এভিয়েটৰ মানগৰ এটা মই ফাৰ্ষ্ট মই আইডিয়া কৰিছোঁ মই ফাৰ্ষ্ট আৰু নৰ্থ ইষ্টৰ পৰা মানে হ'ব আছে মই ফাৰ্ষ্ট হ'ব এনেকুৱা আৰু কাজ হোৱা নাই নৰ্থ ইষ্টৰ পৰা স্কুটি লৈ তুমি যেতিয়া গৈছে তাত এনে বাহিৰৰ লগৰে লগ পোৱা নাই পাইছোঁ ফৰ্নিয়ান ইউৰোপৰ পৰা বহুত পাইছোঁ ব্ৰাজিলৰ পৰা পাইছোঁ আমাৰ ইণ্ডিয়াৰ দুজন পাইছিলোঁ তেলেংগানাৰ পাইছোঁ জয়পুৰৰ পাইছোঁ কিমান টকা খৰচেৰে তুমি এই ভ্ৰমণ কৰিলা এতিয়া এপ্ৰক্স 14,000 মান খৰচ হৈছে অসমবাসীৰ বাবে কি ক'বা অসমবাসীৰ কাৰণে ভিজিট কৰা তাত বহুত ধুনীয়া ঠাই কাঠমাণ্ডু চাৰ তোৰ হ'ল মানাংটো চাৰ মানাং যোৱাটো অলপমান কষ্ট হ'ব কিন্তু বহুত এবাৰ গ'লে অকল যাবলৈ মন কৰিব কিন্তু বহুত সুন্দৰ ঠাই মানাং